হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ ডাংবডি এটি সোৱাদ লগা ৰেচিপি সকলোৱে বনাই বাৰু কিন্তু মইনো কেনেদৰে বনাইছোঁ সেইটোৱে দেখাইছোঁ আপোনালোকক এয়া মই ডাংবডি লৈ লৈছোঁ এইখিনি এটা কাটি লৈছোঁ এয়া ডাংবডিখিনি কাটি মেলি হৈ গ'ল এইখিনি ধুই মেলি মই বাটিটোতে থৈ ল'লোঁ আৰু এখন প্লেটতে পিঁয়াজ কাটি ল'লোঁ লগতে নহৰু আদাখিনি মই খুন্দনাতে খুন্দি আনোগৈ গেছতে কেৰাহীখন পাতি কেৰাহীখন গৰম হোৱাৰ পাছতে তেল ঢালি লৈছোঁ মই তেলখিনি গৰম হোৱাৰ পাছতে মই কাটি থোৱা পিঁয়াজখিনি ঢালি লৈছোঁ এইখিনি অকণমান দেৰি ভাজি ল'ম পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে খুন্দনাতে খুন্দি লোৱা নহৰু আদাখিনিও ঢালি লৈছোঁ নহৰু আদা কেঁচা গোন্ধটো যোৱাৰ পাছতে মই হালধি অকণমান দি লৈছোঁ নিমখ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দি লৈছোঁ এইখিনি অকণমান দেৰি ভজাৰ পাছতে আলু এটা কাটি লৈছিলোঁ সেইখিনি ইয়াতে ঢালি লৈছোঁ আলুখিনি অকণমান দেৰি ভজাৰ পাছতে কাটি থোৱা ডাংবডিখিনি দি লৈছোঁ ইয়াত মই কিন্তু ইয়াত বেছি মছলা দিয়া নাই আপোনালোকে দি ল'ব পাৰে মই এতিয়া এইখিনি ঢাকনখন লগাই পিনি অকণমান দেৰি সিজিবলৈ দিম আৰু অকণমান দেৰি পিছত ঢাকনখন খুলি হাতাখন দি লৰাই দিছোঁ মই ইয়াতে দি লৈছোঁ এতিয়া পানীখিনি দিয়াৰ পাছতে ঢাকনখন লগাই অলপ দেৰি সিজিবলৈ দিম অলপ দেৰি উতলাৰ পাছত ঢাকনখন খুলি চাইছোঁ এইখিনি হৈ গৈছে চব্জিখিনি অকণমান দেৰি উতলাই ল'ম চাওকচোন চব্জিখিনি ইমান ধুনীয়াকৈ উতলি আছে এই চব্জিকণো হৈ গ'ল আপোনালোকে যদি এই ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই